জিতু এম তালুকদাৰৰ কবিতা শৈশৱতে ধেমালিতে। ধোঁৱা ধূলি আৰু অতীত, শৈশৱতে উমলা মই আৰু তুমি। মনত পৰেনে চোৰ পুলিচ লুকাচুৰি, স্কুল টিউচন আৰু যে কত কি। সময়ৰ সোঁতত পাহৰি গলা নেকি? প্ৰাক-প্ৰাথমিক, হাইস্কুল, কলেজ, নতুন সময়, নতুন আমেজ। বয়সৰ ঘড়ী ঊৰ্ধ্বমুখী, কত নিদ্ৰাহৰি, কত বাট বুলি, ৰণয়ৰ প্ৰতিশ্ৰুতি বিলীন আজি। মেঘৰ গাজনি, সূৰুজৰ ৰেঙনি, নেদেখা কোঠাত সাঁচিছো আজি। আউশীত খদ্যুত ৰ'দত ছাঁ, পিয়াহত সলিল, খঙত মৰ্দিনী। অতীত মধুৰ, বৰ্তমান জটিল, সোঁৱৰণি অস্থিৰ, বেদনা অসীম, অৱকাশ মলিন, পাহৰণি ৰঙীন। সুখ দুখ নেওচি নতুন আদৰণি, প্ৰেমৰ পৰিণতি বিৰহৰ অগনি। সিঁচি দিলা অশ্ৰু জাৰি, বুজি নাপালা মৌন অনুভূতি। আজিও কবিতাৰ ছন্দ গুঠি গুঠি আজৰি আনিব বিচাৰো কল্পনাৰ প্ৰতিচ্ছবি।